নমস্কাৰ সদায় ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, আমাৰ ওদালগুৰি জিলাৰ ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচৰ যি ৱাল, বাউণ্ডেৰী ৱালত ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা সুন্দৰকৈ পেইণ্টিং কৰা হৈছে আৰু আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। এখন উকা ৱাল আছিল, এই উকা ৱালখনত সুন্দৰকৈ পেইণ্টিং কৰি ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ মনৰ ভাৱ প্ৰকাশ কৰাৰ লগতে ইয়াৰ জৰিয়তে এটি মেছেজ দিবৰ কাৰণে চেষ্টা কৰিছে। ইয়াতে আপোনালোকে চাব পাৰিব কেনেকুৱা ধৰণে এই শিশু শ্ৰমিকৰ কথা ইয়াতে কোৱা হৈছে, চাইল্ড লেবাৰৰ কথা ইয়াতে কোৱা হৈছে, লগতে ছেফ এনভাইৰনমেণ্ট, পৰিৱেশ আমি যে সংৰক্ষণ কৰিব লাগে সেই মেছেজটো ইয়াতে দিবৰ কাৰণে চেষ্টা কৰা হৈছে। ইয়াতে প্ৰত্যেকখন বিদ্যালয়ৰ নাম দিয়া আছে আৰু কোনে এই ছবিখন আঁকিছে, এই ৱাল পেইণ্টিংখন কোনে আঁকিছে, সেই ছাত্ৰ বা ছাত্ৰীজনৰ নামো ইয়াতে দিয়া হৈছে। ইয়াতে আপোনালোকে চাওক, বিশেষকৈ আমাৰ বিভিন্ন ধৰণৰ প্ৰাকৃতিক যিবিলাক সমস্যা, প্ৰদূষণেই হওক, গ্ল'বেল ৱাৰ্মিঙেই হওক, বা আমাৰ যে এনাৰ্জি কনজাৰ্ভেশ্যনেই হওক, তাৰ কথাখিনি কোৱা হৈছে। আমি যদি পৃথিৱীখন সংৰক্ষণ নকৰোঁ, পৰিৱেশ সংৰক্ষণ নকৰোঁ, তেতিয়াহ'লে পৰৱৰ্তী সময়ত যে আমি থাকিব নোৱাৰিম, জীৱ জন্তুবিলাক যে আমাৰ জৈৱ বৈচিত্ৰৰ এক অপৰিহাৰ্য অংগ, সেই কথাখিনি ইয়াতে ক'বৰ কাৰণে বিচৰা হৈছে। আমি এই বিশুদ্ধ বায়ু সেৱন কৰিব লাগিলে আমি কি কৰিব লাগিব, আমি গছৰ পৰিমাণ বঢ়াব লাগিব। সচৰাচৰ এখন সুস্থ জীৱন যাপন কৰিবলৈ হ'লে 33% এই উদ্ভিদৰ প্ৰয়োজন, আৰু সেই কথাখিনি ইয়াতে ক'বৰ কাৰণে বিচৰা হৈছে। এইখন আন এখন চিত্ৰ, যিখন নেকি ডায়মণ্ড ইংলিছ স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে অংকন কৰিছে, এয়া এস্পায়াৰ গ্ল'বেল স্কুলৰ তৰফৰ পৰা ছেফ এনভাইৰনমেণ্ট, এনভাইৰনমেণ্টৰ কথাখিনি কোৱা হৈছে। আৰু এইফালে আপোনালোকে চাওক, ষ্টপ চাইল্ড লেবাৰ, অৰ্থাৎ শিশু শ্ৰমিকৰ কথাখিনি, আমি যে শিশু শ্ৰমিক বন্ধ কৰিব লাগে, শিশু শ্ৰমিকসকলক এই যাতে শিশুসকলক শ্ৰমিক হিচাপে ব্যৱহাৰ কৰিব নালাগে, সেই কথাখিনি ইয়াতে কোৱা হৈছে। উদ্যোগীকৰণ, আজিকালি আমি উদ্যোগীকৰণ নহ'লে থাকিব নোৱাৰোঁ কথাটো হয়। বৰ্তমান যিটো সময় তাত উদ্যোগীকৰণৰ যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা আছে ডেভেলপমেণ্টৰ ক্ষেত্ৰত। কিন্তু আমি কি কৰিব লাগিব, এই উদ্যোগসমূহ ব্যৱহাৰ কৰিবলৈ যাওঁতে যাতে আমাৰ প্ৰকৃতি ধ্বংস নহয়, নষ্ট নহয়, আৰু কেনেকুৱা ধৰণে আমি ছাষ্টেইনেবল ডেভেলপমেণ্ট কৰিব পাৰোঁ, সেই কথাটোৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। আৰু ইয়াতে আপোনালোকে, এইখন হৈছে ৰবি কছাৰী এম ই স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে অংকন কৰা এখন বিশেষ ফটো। আৰু একেবাৰে শেষত চাওক, ৰোড ছেফটি, আমি বৰ্তমান সময়ত দুৰ্ঘটনা যথেষ্ট হোৱা দেখিবলৈ পোৱা যায়, আৰু যদি ছাত্ৰ ছাত্ৰীসকলে সৰুৰ পৰাই এই কথাখিনি শিকে, ৰঙা লাইট জ্বলিলে যে ৰ'ব লাগে, জেব্ৰা ক্ৰছিঙৰ ওপৰেহে যে আমি ৰোড ক্ৰছ কৰিব লাগে, সেই কথাখিনি যদি জানে, তেওঁলোকে পৰৱৰ্তী পৰ্যায়ত এক্সিডেণ্টৰ পৰা হাত সাৰিব। আৰু লগতে আমি হেলমেট যে পৰিধান কৰিব নালাগে, আমি এই মাদক দ্ৰব্য সেৱন কৰি বাইক চলাব নালাগে, গাড়ী চলাব নালাগে, সেই কথাখিনি ইয়াতে কোৱা হৈছে। গতিকে এনেকুৱা ধৰণে আমাৰ ওদালগুৰি জিলাৰ যি আমাৰ ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচৰ ৱাল সুন্দৰকৈ পেইণ্টিং কৰা হৈছে। আৰু আপোনালোকে আপোনালোকৰ বিদ্যালয়ত বা আপোনালোকৰ এই চাৰিওফালে এনেকুৱা ধৰণৰ যদি এক্টিভিটি পৰ্যবেক্ষণ কৰে, আপোনালোকে আমালৈকে পঠালে আমি আমাৰ চেনেলৰ জৰিয়তে এই ভিডিঅ'সমূহ ৰাইজৰ মাজলৈকে আগবঢ়াবৰ কাৰণে চেষ্টা কৰিম। ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ। শ্ৰদ্ধা ছাৰ বাইদেউসকল, নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক, ছাত্ৰ ছাত্ৰী, অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।